হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? পুনৰ এক নতুন ভিডিঅ'লৈ মই মোৰ ইউটিউব চেনেল ইনি মাজুলীলৈ আপোনালোকক স্বাগতম জনালোঁ। এয়া এতিয়া মই ক'ত আছোঁ চিনি পাইছেনে? কিছুমানে হয়তো চিনি পাইছে, মই আছোঁ কেমেলিয়া বাগ ৰিজৰ্ট গোলাঘাটৰ। আৰু কেমেলিয়া বাগৰ ৰিজৰ্টত এইটো হ'ল ৰাতিৰ পৰিৱেশ। মই ৰাতি 8টামান বজাত গৈছিলোঁ, যিহেতু ডিনাৰ কৰিম বুলি গৈছিলোঁ। আৰু কেমেলিয়া বাগ ৰিজৰ্ট পৰিৱেশ আগতে মই কিছু দেখাইছোঁ, গতিকে আজি স্পেচিয়েল বুলিবলৈ হ'ল কি ৰিজৰ্টখনৰ যিখিনি খাদ্য সেইখিনি কিমান দাম বা কি কি পোৱা যায়, সেইখিনি আইটেম কি কি পোৱা যায় বা তেওঁৰ ৰেটটো কিমান, সেইটো কাৰণে মই আজি আচলতে ভিডিঅ'টো বনাইছোঁ। আৰু লগতে এটা নতুন ৰেচিপি, যিটো হয়তো আপোনালোকে খাইছে কিন্তু মই খাই পোৱা নাই, তেনেকুৱা এটা আইটেম মই আজি অৰ্ডাৰ দিছোঁ। গতিকে মোৰ ভিডিঅ'টো চাই থাকক, আৰু ইয়াতে এওঁক লগ পালোঁ, এওঁ ইয়াতে কাম কৰে, গতিকে পাই ভাল লাগিল। আৰু দেখাওঁ ৰাতি অকণ অকণ পৰিৱেশ, যিহেতু আহিছোঁ গতিকে অলপ আগতকৈ চেঞ্জো হৈছে, অহা কেইদিন কেইমাহমান হ'ল, গতিকে অকণমান মই তাৰ মাজতে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এয়া হ'ল ৰাতি পৰিৱেশ, বাহিৰ ফালে চাওক। আচলতে এলেকাটো বহুতেই ডাঙৰ, কিন্তু কি হৈছে, মই ৰাতি গৈছোঁ কাৰণে আচলতে দেখুৱাবলৈ অসুবিধা হৈছে, তথাপিতো অকণ দেখাইছোঁ। ইয়াত থকা পৰিৱেশো আছে, যিহেতু আপোনালোকক আগৰ ভিডিঅ'ত মই দেখাইছোঁ। আৰু ইয়াত যিহেতু মই ৰাতি গৈছিলোঁ, ৰাতি আচলতে অলপ কেতিয়াবা কম হয়, মই যিকেইদিন ৰাতি গৈছোঁ মই মানুহ খুব কমেই পাইছোঁ। আৰু এয়া চাওক, বাহিৰত মই দেখাই দিছোঁ, দিনত আহিলে ইয়াত দেখিছেনে ছাতি তৰি তৰি থৈছে ধুনীয়াকৈ। ইয়াত আপোনালোকে ধুনীয়াকৈ খাব পাৰে, সৰু ল'ৰা ছোৱালী ইমান ধুনীয়াকৈ খেলিব পাৰে, খেলা পৰিৱেশটো আছে ডাঙৰ ফিল্ডৰ নিচিনা। আৰু এইখিনি দেখাই দিছোঁ, অলপ অলপ মই দেখাবলৈ চেষ্টা কৰোঁ। চাৰিওফালে লাইট জ্বলিয়ে আছে। আৰু ইয়াৰ পাছত মই মেনুখন চাম, বস্তুৰ কিমান কিমান ৰেট, আৰু এয়া চাওক আপোনালোকক যিমান পাৰোঁ সিমান দেখাবলৈ চাইছোঁ। দেখিছেনে, ইয়াত আপোনালোকে চাই যাব ৰেটখিনিও, তাৰ কাষতে মই দিছিলোঁ কেমেলিয়া বাগ ৰিজৰ্টৰ আইটেমবিলাক কি কি পোৱা যায়। ইয়াত নন ভেজৰ পৰা ভেজলৈকে পৰ্ক ড্ৰাই ফ্ৰাই, চিকেন বইল আদি কৰি, আৰু এয়া চাওক আমি কি কি আইটেম দিছোঁ আপোনালোকক দেখাম। প্ৰথমতে মই দেখাই গৈছোঁ গ্ৰিল চিকেন, এয়া আছে কেমেলিয়া বাগৰ মেনুখনত। এয়া চাওক বহুত অহটেন চৌৰ চুপ, চুপ আছে, চালাডৰ আইটেমকেইটা মই দেখাই গৈছোঁ কি কি আছে, চুইট আছে, গোলাপ জামু, তাৰপিছত ইয়াত আপুনি মেংগো জুচ পাব, বানানা, চব বস্তু পোৱা যায় ইয়াত, যেনেকৈ যি অৰ্ডাৰ দিয়ে তেনেকৈ পায়। এখন মেনুখন মই দেখাই গৈছোঁ, এফালৰ পৰা আপোনালোকে চাই যাওক। এয়া চাওক, জিৰা ৰাইচ, ৰাইচৰ কেইবাটাও আইটেম আছে, আইচক্ৰীম পাব, এয়া বিভিন্ন ধৰণৰ মানে সকলো আইটেমেই পোৱা যায়। আৰু ইয়াত চাওক, এয়া দেখাইছোঁ, ইয়াত মিছা মাছ পোৱা যায়, যিহেতু সেইটো আমি অৰ্ডাৰ দিছোঁ, সেইটো আমি অৰ্ডাৰ দিছোঁ, ডাঙৰ মিছা মাছো ইয়াত পোৱা যায়, চিজলাৰ পোৱা যায় আদি। চাহটোতো ক'বই নালাগে, কেমেলিয়া বাগ ৰিজৰ্টত চাহৰ এটা স্পেচিয়েল নাম আছে। আৰু অক্টোপাছো পোৱা যায়, কিন্তু সেইদিনাখন অক্টোপাছ আচলতে নাছিল আমি যোৱা দিনাখন। বিভিন্ন ধৰণৰ পোৱা যায়। এইয়া চাওক, মই যিটো খাবলৈ মই এক্সাইটেড হৈ আছিলোঁ সেইটো আইটেম আহি গ'ল, চিজলাৰ হয়। এয়া চাওক, ফ্ৰেঞ্চ ফ্ৰাই, চিকেনৰ আইটেম, আৰু লগত বিভিন্ন ধৰণৰ দিছে, এইটো পোলাও দিছে। এয়া চাওক, লগত দিছোঁ মই জিৰা ৰাইচ, নান, আৰু চিকেন গ্ৰেভি, মাঞ্চুৰিয়ান, আচলতে চিকেন মাঞ্চুৰিয়ান দিছিলোঁ। এয়াখিনি খাদ্য আমাৰ আহি গ'ল, গতিকে দেখিছেনে, মই আচলতে চিজলাৰটো দেখিয়ে মানে খাওঁ খাওঁ ৰ'ব পৰা নাছিলোঁ, কাৰণ মই এই আইটেমটো খাই পোৱা নাছিলোঁ, ফাৰ্ষ্ট ট্ৰাই কৰিছোঁ খাবলৈ। গতিকে এয়া চাওক, আৰু মই আৰু এটা দিছিলোঁ আচলতে উৎপাতত, হয়তো মানে এই খোৱা মানে মইতো ভিডিঅ'টো আচলতে চাগে কৰা নহ'ল, মিছা মাছ দিছিলোঁ, সেইটো আইটেম খাই বহুত ভাল লাগিলে। এয়া চাওক, এতিয়া অকণমান খাই লওঁ। আচলতে কি হয়, ভিডিঅ'টো কৰি থাকোঁতে খাবলৈ অকণমান ৰখি যোৱা নিচিনাই হয়, তথাপিতো ভাবিছোঁ অকণমান খাই লওঁ। এইটো ফ্ৰেঞ্চ ফ্ৰাই, আৰু এইটো দিলোঁ বানানা শ্বেক, বানানা শ্বেকটো খাই ভাল লাগিলে। আৰু
আহি গল। এইটো দেখিছেনে, এইটো লৈছে আছে 190, আৰু এয়া মই খাবলৈ ষ্টাৰ্ট কৰিছোঁ। বহুত ভাল লাগিছে, খাবলৈ বহুত টেষ্টি হয়। গতিকে গোলাঘাটত যোন যিসকল আছে, আপোনালোকে কেমেলিয়া বাগ ৰিজৰ্টৰ খাদ্য এদিন ট্ৰাই কৰিব পাৰে। আৰু বিশেষকৈ পৰিৱেশটো বহুত ভাল, ল'ৰা ছোৱালী লৈ আহি পেলাই মানে তাত সময় কটাবলৈও বহুত ধুনীয়া হয়। তাৰপাছত এইটো বানানা চেকটো খালোঁ, সেইটো বহুত ভাল লাগিল, খাই সুন্দৰ লাগিলে। এয়া ইয়াত আমি দুটা ভাইটি লগ পালোঁ। ঘৰ ক'ত পোৱা তোমালোকৰ? কিমান দিন হ'ল ইয়াত থাকি? 15 দিন হৈছে। আপোনাৰ নামটো? অঁ, মোৰ চেনেলটো হ'ল ইউনিক মাজনী, চেনেল চাবা। ঠিক আছে, মানে বাহঁতক ময়ো চাম এতিয়া গম পাইছোঁ। যদি আপোনালোকে ভাল পায় ন, ভিডিঅ' লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। মোৰ নামটো কুলিন গগৈ, মানে ৰিলচিট বনাওঁ, খালি ব্লগ বনোৱা নাই আজিলৈকে। ৰিল বনোৱা? ঠিক আছে, লাগি থাকা, আহিবা, আহিম, আহিয়ে থাকো। ঠিক আছে, ইউনিক মাজনী চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। কেমেলিয়া বাগতে আহিছোঁ মই, অপেনিং কৰা হেৰিয় পিছদিনাখনে আহিছোঁ। গতিকে আজি মই কেমেলিয়া বাগৰ কি কি বস্তু কি কি দামৰ লগতে চিজলাৰ কি কি অৰ্ডাৰ দিলোঁ এইখিনি আপোনালোকক দেখালোঁ। আৰু আপোনালোকে আহি পেলাই এদিন ট্ৰাই কৰিব পাৰে। পুনৰ এক নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। বাই বাই।